আপোনালোকে দেখি আছে এটা গড় গৈ আছে আমাৰ আগত, সেয়া গৈ আছে দেখিছে আপোনালোকে। বহি দিয়া। হাই গাইজ, ৱেলকাম টু মাই ইউটিউব চেনেল জাৰ্নিছ উইথ আৰজে। আৰু আমি আজি যাম পবিতৰা অভয়াৰণ্যলৈ। গতিকে আহকচোন আজি জাৰ্ণিটো আৰম্ভ কৰোঁ, আৰু আজি আমি এডভেঞ্চাৰ কৰিম, জাৰ্ণি কৰিম, এটা ভাল লগা এক্সপিৰিয়েঞ্চ হ'ব। গতিকে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। Camera ready? Hey babe, you gon' be my lover, honey. I don't need another one, can you? Come a little closer someday. We'll sleep until the hour, just like now. It's game time. I'm like you do. I'm like you do. Make me high. I can't deny. I'm in love with you. You're dangerous, dangerous. You make me happy. It feels so good. You drive me crazy. It feels so good. You make me happy. It feels so good. You drive me crazy. It feels so good. You make me happy. It feels so good. You and I, we're like fireworks in the sky. Get me high, I'm going out of my mind. You bring me the sunlight. You bring me the sunlight. Don't know why I see the love in your eyes. Call me why you make me feel so alive. We're back to the summer. We're back to the summer. Dancing in the dark. No one can save us. No one can save us. Love may shoot to stars. Your love's dangerous. Your love's dangerous. Dangerous. You're You make me happy. You drive me crazy. It feels so good. You make me happy. You drive me crazy. It feels so good. বোলো হাতীচিলা পাইছোঁ আৰু অলপ আছে, কুঁৱলীৰে আৱৰি আছে। ঠিক আছে, আহক ভিডিঅ'টো আকৌ চাওঁ, আৰম্ভ কৰোঁ।
মিগেন ঠাণ্ডা কিমান কৰি দিয়া বহুত ঠাণ্ডা ন এতিয়া ইমান ঠাণ্ডাত আমি চাহ একাপ খাবলৈ ৰৈছোঁ আমি আছোঁ এতিয়া চন্দ্ৰপুৰ এইটো খাবলৈ দৰকাৰ এতিয়া আমি এতিয়া আছোঁ মায়ং আৰু 7 কিলোমিটাৰ আছে পবিতৰা পাবলৈ গতিকে বলক যাওঁ পবিতৰা Miguel. Ya, Miguel. Coba di dalam lagi. Maksud keluar, boleh. Maksud keluar, boleh. Sandit, Empire, Aru, Miguel. Jeep safari kan ready. Jeep safari number 6779. Wildlife. Ready? Bola. কেনেকুৱা লাগিছে অনুভৱ এতিয়া মৰ্ণিং 9:30 হ'ব আৰু চাৰিওফালে জীৱ জন্তুবোৰ ওলাই আহিছে ভাল লাগিছে দেখিবলৈ বহুত ভাল লাগিছে দেখি এইটো মিগেন বলক চাই থাকোঁ ভিডিঅ'টো আৰু কি কি ওলাই দেখিছে গড়
পবিতৰাৰ মাজে মাজে গৈ আছোঁ আমি আৰু চাৰিওফালে পৰিৱেশটো বহুত সুন্দৰ অলপ আগতে আমি গড় দেখিলোঁ পিকনিক ইয়াতে আহিব লাগে একচুৱেলি বৰ্তমান আমি একদম গড়ৰ কাষত আছোঁ একদম আপোনালোকে দেখি আছে এটা গড় গৈ আছে আগত সেয়া গৈ আছে দেখিছে আপোনালোকে বৈ দিয়া একদম কাষত দেখিছে গড় দেখিছে একদম কাষত সেইটো দেখিছে একদম ওচৰৰ পৰা আপোনালোকে গড় একদম কাষৰ পৰা দেখাইছোঁ গৈ আছে একদম কাষৰ পৰা দেখাইছোঁ দেখি আছে আপোনালোকে একদম কাষৰ পৰা গড়টো গৈ আছে আমি একদম লাহে লাহে যাব লগা হৈছে কাৰণ গম পাব যিহেতু গৈ আছে নিজৰ গন্তব্যস্থানলৈ আচলতে এক ৰোমাঞ্চকৰ যাত্ৰা আপোনালোকে দেখি আছে এটা গড় আমি দেখিবলৈ পাইছোঁ একদম ওচৰত আছে কাষত আপোনালোকে দেখি আছে একদম কাষত আছে একদম কাষত আছে দেখিছে দিয়া আপুনি দেখাবলৈ পাইছোঁ একদম কাষত চাই আছে আহি আছে আৰু ইমান উঠিব নোৱাৰে